হেল্ল' মৰমৰ বন্ধু বান্ধৱীসকল, কি খবৰ? সকলোৱে খবৰ নিশ্চয় ভালেই। এটা মোৰ ভিডিঅ'ৰ সৈতে আজি পুনৰবাৰ আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। সৈতে ভুললৈ আজি এটা মই কি কৰিম এতিয়া ৰাতি হৈছে। আজি মই ভাবিছোঁ পনীৰ বনাওঁ, আৰু মই পনীৰ কেনেকৈ বনাওঁ আপোনালোকে চাওক আৰু ট্ৰাই কৰিব। আপোনালোকে ঘৰত ট্ৰাই কৰিব আৰু কেনেকুৱা লাগিলে মোৰ ৰেচিপিটো চাই ক'ব। আৰু যিবিলাকে নতুনকৈ মোৰ ভিডিঅ'বিলাক চাই আছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব দেই। ছাবস্ক্ৰাইব কৰি দিব কোনো নাপাহৰিব, নতুন মোৰ ভিডিঅ'বিলাক পাই থাকিবৰ বাবে ছাবস্ক্ৰাইব কৰি দিব। এতিয়া মোৰ ভিডিঅ'টোলৈ ব'লক আমি কি বনাওঁ চাই থাকক আপোনালোকে আজি মোৰ ভিডিঅ'টো। আৰু মোৰ হাজবেণ্ডে কয় বোলে মোৰ কথাবিলাক স্পীড। মোৰ কথাবিলাক স্পীড নেকি? কমেণ্ট কৰি জনাবচোন দেই। মই অকল মই কৈছিলোঁ মোৰ ডিছক্ৰিপশ্যনত আছে, মই সকলো ধৰণৰ ভিডিঅ' দিম। অকল ৰেচিপি বুলিয়ে নহয়, সকলো ধৰণৰ ভিডিঅ' দিম। আৰু এতিয়া মই ৰেচিপি দি আছোঁ, ৰেচিপি দি আছোঁ এনে আৰু এইবিলাক, কিন্তু ক'তো যাব পৰা নাই যে, সেইকাৰণে ৰেচিপিকে দি আছোঁ ইউটিউব চেনেলটো চলি থাকিবৰ কাৰণে। আৰু ইউটিউবটোৰ জৰিয়তে সকলো ধৰণৰ ভিডিঅ' পাব, ফটোৱা হওক, ফটোবিলাক বনাম আৰু, কাৰণ এতিয়ালৈ 1K ছাবস্ক্ৰাইবে হোৱা নাই, 200 হোৱা গৈ নাই। তেন্তে কেনেকৈনো বনাম, হয়নে নহয়? যদি ছাবস্ক্ৰাইবাৰ বেছি হয় তেতিয়া নতুন নতুন ভিডিঅ'বিলাক আপোনালোকৰ মাজলৈ আহিম। এতিয়া মই ইয়াত কি লৈছোঁ দেখিছে, এয়া হৈছে বিলাহী সৰু সৰুকৈ মই কাটি লৈছোঁ মিহি মিহি কৰি, আৰু এয়া জলকীয়া, এয়া পনীৰ, এইখিনি পনীৰ লৈছোঁ, আৰু এয়া ইলাইচি, এয়া জিৰা, এইটো তেজপাত লৈছোঁ, আৰু আলুখিনি মই ফ্ৰাই কৰি ল'লোঁ। এইখিনি মই ভিডিঅ'টো নকৰিলোঁ, তেওঁ কৈছোঁ আলুখিনি ফ্ৰাই কৰি ল'ব। এনেকৈ ৰঙা ৰঙা হোৱাকৈ ফ্ৰাই কৰিব, বেছিকৈ ফ্ৰাই নকৰিব, আধা সিজা কৰিব। আৰু আলুখিনিত মই নিমখ একো দিয়া নাই, অকল ফ্ৰাই কৰিছোঁ তেলত। আৰু পনীৰখিনি আপোনালোকে ফ্ৰাই কৰি ল'ব পাৰে আৰু ফ্ৰাই নকৰাকৈ কৰিব পাৰে। মই ফ্ৰাই নকৰাকৈ কৰিম আজি, বেলেগ এদিন ফ্ৰাই কৰি আপোনালোকক মই দেখাম। আৰু এইটো মই নক'লোঁ, এইটো আদা আৰু ৰহুনৰ পেষ্ট হয়। আপোনালোকে আদা আৰু ৰহুন মিক্সিত পিচিব পাৰে। মই পেষ্টটোৱে কিনি লৈ আহিছোঁ, মিক্সিত পিচি থকা নাই। আৰু এইটো দিম, আদা ৰহুন লাগিব, আদা ৰহুনৰ পেষ্ট এটা লাগিব। গেছ অন কৰি দিলোঁ, কেৰাহীটো গৰম হৈ গ'ল। ইয়াত আমি তেল দিওঁ। এতিয়া আমি ইয়াত তেলখিনি গৰম হৈ গ'ল, ইয়াত আমি দিম প্ৰথম জিৰাখিনি ইয়াত দি দিলোঁ। এতিয়া দিওঁ আমি ইলাচি কেইটা দিছোঁ, আৰু এইটো ল' মিডিয়ামত কৰি দিছোঁ। ইয়াত তেজপাতটো দিলোঁ, আৰু এতিয়া এইটো যে পেষ্টটো আছিলে, এই পেষ্টটো ইয়াত দিলোঁ। জলকীয়াকেইটা বিলাহীখিনি দি দিছোঁ। দি দিছোঁ, এতিয়া নিমখ দিম। ল' মিডিয়ামে কৰি থৈ দিছোঁ গেছটো আমি ল' মিডিয়ামে কৰিছোঁ। এতিয়া জোখ অনুসৰি আপোনালোকে যিমান বিলাহী দিয়ে, যিমানে নিমখ জানিবই, নিমখ দি দিব। যোনে যোনে বনায় আৰু মোৰ ৰেচিপিটো চাই। এয়া হালধি, বেছিকৈ দি দিব। সেয়া বিলাহীখিনি সিজিব দিম। এতিয়া সিজক, হাই ফ্লেমত কৰি দিব পাৰে, আৰু সেইখিনি সিজালৈ বেছিকৈ বঢ়াই দিব গেছটো। তাৰপৰা জুইটো বনাব পাৰে, জুইত বনালেও নিয়ম জুই কমাই দিব বা বঢ়াই দিব, মিডিয়ামত কৰি থৈ দিব। আৰু জুইটো একেই, গেছৰ যাৰ ঘৰত গেছ থাকে, গেছ খাব পাৰে। এতিয়াও সকলো ঘৰতে থাকে, এতিয়াও নাথাকিব পাৰে, কাৰোবাৰ ঘৰত বা গেছ শেষ হ'লে এনেকৈও পাৰিব। এতিয়া ধুনীয়া কালাৰো আহিছে, আৰু তেলখিনি কেনেকৈ ওলাই গৈছে, আৰু বিলাহীটোও হৈছে, দেখিছে, ধৰিব পাৰিছে ন আপোনালোকেও। বিলাহীখিনি সিজিছে। এতিয়া আমি ইয়াত থৈ দিয়া আলুখিনি ইয়াত দিম।
এতিয়া আলুখিনি দি দিওঁ, পনীৰখিনিও পাছত দিওঁ। এইখিনি মিক্স কৰি লোৱাৰ পাছত মই পনীৰখিনি দিওঁ এতিয়া নহয়। পনীৰখিনি ফ্ৰাই কৰি ল'লে ল'ব দেই, আকৌ মই কৈছোঁ আগতো মানে আগতে মানে কৈছোঁৱেই মই পনীৰখিনি ফ্ৰাই কৰি ল'ব, মিক্স কৰি লওঁ ভালকৈ। আলুখিনি দি দিলোঁ ইয়াত দেখিছে, এতিয়া পনীৰখিনি দিব বাকী আছে। পনীৰখিনি এতিয়া পানী দিব লাগিব, পানী দিয়াৰ পাছত পনীৰখিনি দিম। এতিয়া মছলা দিম। এতিয়া ধুনীয়া কালাৰ আহিছে দেখিছে, ধৰিব পাৰিছে আপোনালোকে, বহুত ধুনীয়া কালাৰ আহিছে। এতিয়া ইয়াত দিছোঁ এইটো গৰম মছলা দিছে, এইটো ইয়াত ধনিয়া দিছোঁ, ইয়াত ধনিয়া অলপ, তাৰপিছত এয়া জিৰা আৰু এইটো শেষত গৰম মছলা। গৰম মছলা এতিয়া এইখিনি মিক্স কৰি লওঁ। ভালকৈ হৈ গৈছে, মিক্স কৰি লওঁ। এতিয়া এই পনীৰখিনি ইয়াত দি দিম, পনীৰখিনি ইয়াত দি দিছোঁ। পনীৰখিনি দিয়াৰ পিছত লাগিব মানে ভাঙি যাব পনীৰখিনি, মিক্স কৰি দিম। এতিয়া ঢাকনা মাৰি আমি পানী অলপ ইয়াত দি লৈ ইয়াত ঢাকনা মাৰি দিওঁ পনীৰখিনি সিজিবৰ কাৰণে। পানী দিলোঁ, এতিয়া ফুলি যাব লাগিব নহয়। এতিয়া ভাতখিনি মিক্স কৰি দিওঁ, বেছিকৈ লৰাই নিদিব মানে লাহে লাহে লৰাব, নহ'লে পনীৰখিনি ভাঙি যাব পাৰে। এতিয়া আমি ভাতত লগাই দিলোঁ, এতিয়া আমি এইটো আকৌ লৰাই দিম, হৈছেহি আৰু আমি আকৌ অকণমান ঠাণ্ডা মাৰি দি আকৌ চাম। এই শুনি যাওঁ, পানীখিনি শুনি যোৱালৈ মানে দেখিছে, পানীখিনি শুনি যাওঁ। চাওক কি ধুনীয়া আহি আহিছে দেখিছে কালাৰ। এতিয়া এইখিনি আমাৰ পনীৰ হৈ গ'ল, চাওক কি ধুনীয়া হৈছে পনীৰ। এতিয়া আমি সেই নমাই আপোনালোকক দেখাওঁ ইয়াৰ সোৱাদটো কেনেকুৱা হৈছে, দেখাওঁ এতিয়া আৰু। এয়া চাওক দেখিছে, আমি সেই নমালোঁ, কি ধুনীয়া হৈছে দেখিছে, দেখাটো মানে বহুত ধুনীয়া হৈছে। তাত এনেকুৱা হৈছে মানে মোবাইলটো ইমান কালাৰিং হেৰি নেদেখিব পাৰে, কিন্তু বহুত ধুনীয়া হৈছে। মই দেখা দি আছোঁ, কি মজা হৈছে মানে কি বহুত ওলাইছে। এতিয়া খাই কৈ গম পাম। আপোনালোকে যদি বেছিকৈ পানী ৰখায় তেন্তে হ'লে ভাতৰ লগত খাব পাৰিব, আৰু কমকৈ পানীটো মানে ভাজি নিচিনা কৰিব, ৰুটি চব্জি লগত বেছিকৈ খাব পাৰিব চব্জি হিচাপেও। মানে মোৰ পনীৰ ৰেচিপিটো চাই কেনেকুৱা লাগিলে ক'ব, আৰু মানে কমেণ্ট কৰি জনাব আৰু কেনেকুৱা হয় ৰেচিপিটো, কাৰণ মই মানে বনাইছোঁ মানে পনীৰ কেনেকুৱা হ'লে ক'ব। দেখিছে আপোনালোকে মানে ভালেই হৈছে, এতিয়া খাই কৰি লওঁ মানে খোৱাটো ভালেই হ'ব, কাৰণ ভালেই হ'ব, কাৰণ এনেকৈ বনাই আৰু। এতিয়া মানে এইখিনিতে আৰু এইখিনি ক'বলগীয়া একো নাই। এতিয়া মানে ভিডিঅ'টো সামৰণি মাৰোঁ, কৈ দিছোঁ আৰু যোনে যোনে মোৰ চেনেলটো চাইছে, মানে প্ৰথমত কৈছোঁ যোনে যোনে মোৰ চেনেলটো চাই আছে নতুনকৈ, প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, কমেণ্ট কৰিব, ভাল লাগিলে শ্বেয়াৰ কৰিব পাৰে। বাই এতিয়া।